দেবী, হে দেবী, কোন তুমি? দিয়া তোমার হত্য পরিচয়। জনমুক্ত নন্দিনী সীতা উঠা দেবী। কিন্তু কিন্তু কোন আপনি যিনি সন্তানৰ মুখে সংঘাত কাল কিয় মোক আপোনাৰ সত্য পৰিচয়? আই বাল্মীকি বুলি আমাক জানে সৰ্বজনে। জ্ঞান অন্বেষণে হ'ল আমাৰ জীৱন সাধনা। বাস কৰো আমি অৰণ্যৰ মাজত। জনম দুখনি নেদেখিলো মাতৃ কেনেকুৱা পিতা মোৰ ৰাজৰ্ষি জনম সূৰ্য বংশৰ কেৱলী শ্ৰীৰাম চন্দ্ৰৰ পত্নী মই মোৰ বাবে ধ্বংস হ'ল তাৰা মন্দিৰদৰি হ'ল প্ৰতিদিনা। আজি মিছা অপবাদ কৰি আজি জামাকে স্বামীয়ে মোক দিছে বিকৰ্ণ। আই বেদন নকৰিবা আই, বিধিৰ বিধান নহয় সুন্দৰ। বলা দেৱী আমাৰ আশ্ৰমে চোৱা, সুদূৰত যে দেখিছা শ্যাম ক্ষেত্ৰ, সেয়াই আমাৰ তপোবন। নিজ তনৰ দৰে তোমাক মই কৰিম পালন। বলা দেৱী আশ্ৰম প্ৰবৃত্ত হতাদি তোমাৰ চৰণ স্পৰ্শই জীৱনৰ আটাইতকৈ গৌৰৱ দিনটো আজি
নতুন চলন Oh,